नमस्कार यह मुहूर्त दी विचार बिग ब्रेकिंग न्यूज एफाले प्रधानमंत्री रूपे शपथ ग्रहण करिसे नरेन्द्र मोदी और आनफाले जम्मू काश्मीर एतिया सन्त्रासबादीर आक्रमण सन्त्रासबादीर एतिया निर्विचार गुलीचालना करिसे तीर्थजात्रीय भरा एखन बासलो लक्ष्य करि सन्त्रासबादीर आक्रमण गुलीचालना और जी आक्रमण बा गुलीचालनात एतिया दस गराकी कोई तीर्थजात्रीये प्राण हेरुवाइसे और समग्र घटना केन्द्र करि अर्थात ये शपथ ग्रहण दिनटोते मोदी सरकारर मोदी तृतीय कार्यकाल शपथ ग्रहण दिनटोते एतिया चांचल्यर सृष्टि सविस्तार खबर तो लहार चेस्ा कर डांगर खबर ब्रेकिंग न्यूज जानसो यह मुहूर्त तीर्थजात्री भर्ती वाहन सन्त्रासबादी भयंकर आक्रमण आक्रमण करिसे एतिया सन्त्रासबादी सन्त्रासबादी आक्रमण दस गराकी कोई दर्शनार्थी करुण मृत्यु ठाईते मृत्युबरण से दस गराकी कोई लोकर और तेत्रिस गराकी कोई यात्री गुरुतर भावे आहत हर खबर आता डांगर खबर जम्मू काश्मीर एक घटना जम्मू काश्मीर रियासी जिला सन्त्रासबादी भयंकर आक्रमण और मोदी शपथ ग्रहण दिनटोते एक घटना शिवखेरी तीर्थस्थल दर्शनर गई प्राय पंचाश गराकीरो अधिक यात्री एखन बासत गई और दर्शनार्थीर बासत धाराकार गुलीबर्षण करे सन्त्रासबादी दले और सन्त्रासबादी गुलीबर्षणर पाछते दहावत बागरी पड़े बासखन यात्रीबाखी বা যাত্রী ভর্তি এই বাসখন দহাইত বাগৰি পৰে আৰু ঘটনাৰ পাছতে এতিয়া আৰক্ষীয়ে নিৰাপত্তা বৃদ্ধি কৰিছে শিৱখুৰী অঞ্চলত এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ জনাইছো ইফালে ৰাষ্ট্ৰপতি ভৱনত আজিৰ দিনটোত মোদীয়ে প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিছে আৰু মোদী মন্ত্ৰীমণ্ডলৰ শপথ গ্ৰহণ অনুষ্ঠান বৰ্তমানো চলি আছে আৰু তাৰ মাজতে সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণৰ ঘটনা সন্ত্ৰাসবাদীয়ে আজিৰ দিনটোতে মোদীৰ শপথ গ্ৰহণৰ দিনটোতে ভয়ংকৰ গুলীচালনাৰ ঘটনা সংঘটিত কৰিছে জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰ আক্ৰমণত দেশৰ দহ গৰাকীকৈ তীৰ্থযাত্ৰী কৰুণ মৃত্যু হৈছে পঞ্চাশ গৰাকীকৈ যাত্ৰীয়ে জম্মু কাশ্মীৰৰ শিৱখুৰী অঞ্চলত ভ্ৰমণৰ দিশে গৈছিল শিৱখুৰী তীৰ্থস্থল দৰ্শনৰ বাবে গৈছিল আৰু তেতিয়াই এই প্ৰায় পঞ্চাশ গৰাকীও অধিক যাত্ৰী থকা এই বাছখনত ভয়ংকৰ বোমা আক্ৰমণ বা গুলীচালনা কৰে সন্ত্রাসবাদীয়ে পাহাড়ৰ পৰা গুলীচালনা কৰে আৰু গুলীচালনাত এনেদৰে এতিয়া কৰুণ মৃত্যু কাকলি লৈছে দহ গৰাকী কৈ লোকে আৰু দহ হাউত বাগৰি পৰে নিয়ন্ত্ৰণ হেৰুৱাই বাছখন দহ হাউত বাগৰি পৰে আৰু তাৰ পাছতে এতিয়া অধিক তৎপৰ হৈছে কঠোৰ হৈছে জম্মু কাশ্মীৰৰ প্ৰশাসন আৰু প্ৰত্যেকখন সৰু বৰ বাহন বাহনত এতিয়া তালাচী চলোৱা হৈছে তালাচী অভিযান চলাইছে আমি সেই দৃশ্যাংশ দেখাইছোঁ প্ৰত্যেকখন সৰু বৰ বাহনত এতিয়া জম্মু কাশ্মীৰত আৰক্ষী বা নিৰাপত্তাৰক্ষীয়ে তালাচী অভিযান চলাইছে আৰু যি ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে এখন তীৰ্থযাত্ৰীয়ে ভৰা এখন বাছত ভয়ংকৰ আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে আমি সেই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ সন্ত্ৰাসবাদীৰ আক্ৰমণত দহ গৰাকীকৈ দৰ্শনাৰ্থী কৰুণ মৃত্যু তেত্ৰিছ গৰাকীকৈ যাত্ৰী গুৰুতৰভাৱে আহত হোৱাৰ খবৰো আহিছে জম্মু কাশ্মীৰৰ ৰিয়াছিৰ জিলাত সন্ত্ৰাসবাদীৰ এই আক্ৰমণৰ ঘটনা যি ঘটনাই কঁপাই গৈছে এতিয়া সমগ্ৰ দেশ আজিৰ দিনটোত দেশৰ প্ৰধানমন্ত্ৰী হিচাপে দ্বিতীয়বাৰৰ প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদীয়ে আৰু নৰেন্দ্ৰ মোদীৰ শপথ গ্ৰহণৰ দিনটোতে এতিয়া এই ভয়ংকৰ ঘটনা য'ত সন্ত্ৰাসবাদীয়ে গুলীচালনা কৰিছে সন্ত্ৰাসবাদীয়ে তীৰ্থযাত্ৰীক লক্ষ্য কৰি উদ্দেশ্য কৰি এতিয়া গুলীচালনা কৰিছে যি গুলীচালনাত মৃত্যু হৈছে দহগৰাকীকৈ তীৰ্থযাত্ৰীৰ লগতে কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে তেত্ৰিছ গৰাকীকৈ যাত্ৰী গুৰুতৰভাৱে আহত হৈছে আৰু সমগ্ৰ ঘটনাৰ পাছতে এনেদৰে এতিয়া আৰক্ষী বা নিৰাপত্তাৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে প্ৰত্যেকখন সৰু বৰ বাহনত তালাচী অভিযান চলাইছে আৰু সন্ত্ৰাসবাদীৰ এই আক্ৰমণৰ ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে পুনৰবাৰলৈ কৰিছে এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ যে জম্মু কাশ্মীৰৰ ৰিয়াছি জিলাত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণৰ ঘটনা তেত্ৰিছ গৰাকীকৈ যাত্ৰী গুৰুতৰভাৱে আহত হোৱাৰ খবৰ আহিছে আৰু শিৱখুৰীয়ে তীৰ্থস্থল দৰ্শনৰ বাবে গৈছিল প্ৰায় পঞ্চাশ গৰাকীৰো অধিক যাত্ৰী পঞ্চাশগৰাকীকৈ যাত্ৰী অধিক যাত্ৰী গৈছিল বুলি জানিব পৰা গৈছে আৰু তেতিয়াই ঘটিছে এই অঘটন য'ত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ নিৰ্বিচাৰ গুলীচালনা ধাৰাসাৰ গুলীবৰ্ষণত এনেদৰে এতিয়া ঠাইতে মৃত্যুক আকোৱালি লৈছে দহগৰাকীকৈ তীৰ্থযাত্ৰী আৰু লগতে কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আহত হৈছে আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু ইফালে ৰাষ্ট্ৰপতি ভৱনত আজিৰ দিনটোত শপথ লৈছে তৃতীয়বাৰৰ প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰপতিয়ে শপথ বাক্য পাঠ কৰাইছে আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে এনেদৰে এতিয়া জম্মু কাশ্মীৰত উত্তপ্ত পৰিস্থিতি জম্মু কাশ্মীৰত গুলীবৰ্ষণ সন্ত্ৰাসবাদীয়ে ভয়ংকৰ আক্ৰমণ কৰিছে আৰু সন্ত্ৰাসবাদীৰ আক্ৰমণত এনেদৰে এতিয়া ঠাইতে মৃত্যুবৰণ কৰিছে বা মৃত্যু হৈছে দহগৰাকীকৈ তীৰ্থযাত্ৰী আৰু তেত্ৰিছ গৰাকীৰো অধিক তীৰ্থযাত্ৰী এতিয়া গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে উল্লেখ্য যে এখন বাছ যিখন বাছত কেইবাগৰাকীও যাত্ৰী আছিল পঞ্চাশৰো অধিক যাত্ৰীয়ে তীৰ্থ ভ্ৰমণৰ বাবে গৈছিল
যত শিবখুরী নামৰ এক তীৰ্থস্থল পৰিভ্ৰমণ কৰিবৰ বাবে দৰ্শনার্থীসকলে গৈছিল আৰু তেতিয়াই যাওঁতে ৰাস্তাতে ৰাজপথত এনেদৰে ভয়ংকৰ গুলীচালনাৰ ঘটনা যি ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সন্ত্ৰাসবাদীৰ আক্ৰমণত দহগৰাকীকৈ দৰ্শনার্থী কৰুণ মৃত্যু হৈছে इसमें कोई दो राय नहीं है कि बहुत ही अनफॉर्चुनेट इंसिडेंट हुआ है और ये इनिशियली जो हमें रिपोर्ट्स आई वो यही है कि मिलिटेंट्स घात लगाए बैठे थे और उन्होंने उस बस के ऊपर फायर किया जो कि शिवखोड़ी से निकली थी और टुवर्ड्स कटरा जा रही थी उसकी वजह से जो ड्राइवर है उसका बैलेंस जो है वो बिगड़ा और वो नीचे बस जो है वो खाई में चली गई। रेस्क्यू ऑपरेशन जो है वो अभी कम्प्लीट किया जा चुका है। 9 आर फियर डेड राइट नाउ एंड 33 इंजर्ड हुए हैं, उनको इमिजिएटली नारायणा हॉस्पिटल और डिस्ट्रिक्ट हॉस्पिटल रियासी के लिए एम्बुलेंसेस को निकाल दिया गया। मैम कहाँ से थे ये लोग, कुछ इसकी जानकारी मिल पाई है? क्योंकि ये श्रद्धालु है कहा जा रहा है, ये लोकल्स नहीं है, अभी उनकी आइडेंटिटीज जो है वो क्लियर नहीं हो पाई है, बट जो अभी इनिशियली पता चला है दे मे बी बिलोंग टू यूपी। मैम कुछ इनपुट्स थे क्या इस एरिया में, क्योंकि देखा गया है कि रजौरी में पिछले दिनों कुछ रिकवरीज हुई थी, ओजीडब्ल्यू पकड़े गए थे, तो क्या इस इलाके में कुछ इनपुट्स थी? देखिए ऑलरेडी हम देखते आए हैं जब भी कोई मिलिटेंसी कोई इंसिडेंट हुआ है तो उसके बाद हम लोग वैसे ही हाई अलर्ट पे हमेशा से रहे हैं, तो आज भी और पिछले कई दिनों से वी वर ऑन हाई अलर्ट और ये सारी जो शिवखोड़ी श्राइन है उसको पूरे तरीके से सिक्योर किया गया था। उसके आसपास के इलाकों में भी बड़े दिन से हम अपनी एरिया डोमिनेशन की एक्टिविटीज और बाकी VDGs के साथ हमने उनके साथ फायरिंग प्रैक्टिस भी करी थी और उनको सबको अलर्ट पे ही रखा गया था। मैम एक अंतिम सवाल जानना चाहेंगे, जैसे कि देखा गया कि आपने क्यों नहीं सीधा पहले चालक को ही निशाना बनाया, क्या अंदर की फायरिंग जो है सिर्फ चालक के ऊपर ही हुई है या श्रद्धालुओं के ऊपर? अभी इट इज टू सून टू से एनी दिस, इसमें कोई दो राय नहीं है कि एक बहुत ही अनफॉर्चुनेट इंसिडेंट हुआ है और ये इनिशियली जो हमें रिपोर्ट आई वो यही।